নতুন এছপিৰ বিৰুদ্ধে প্ৰতিবাদমুখৰ হৈ পৰিল সদৌ অসম যাত্ৰা দলৰ প্ৰযোজক সংস্থা। বৰপেটাৰ পৰা মফিদুল হক ৰিপোৰ্ট, নৰ্থ ইষ্ট লাইভ টুডে। জৰিয়তে অসমৰ মাননীয় মুখ্যমন্ত্ৰী ডক্টৰ হিমন্ত বিশ্ব শৰ্মা আৰু স্বাস্থ্যমন্ত্ৰী মহোদয়ক আমি অনুৰোধ জনাইছোঁ যে পূজাত যিখন নতুন এছপি ওলাব তাত যাতে আমাক নাটক কৰাৰ কাৰণে আমাক অনুমতি দিয়ে। আৰু নাটকে আমাৰ জীৱন, আমি নাটক কৰি জীয়াই আছোঁ। এই যাত্ৰা দলৰ যিখিনি শিল্পী কলাকুশলী আছে, এই শিল্পী কলাকুশলীখিনিৰ আপোনালোকে মৰ্মবেদনা বুজি পাওক আৰু আমাক নাটক কৰাৰ পৰিৱেশটো দিয়ক। আমি মুক্তাংগনত আমি নাটক কৰিব পাৰোঁ আৰু সম্পূৰ্ণ কোভিড বিধি আমি মানি আমি নাটক কৰিম, গতিকে আমাক নাটক কৰাৰ অনুমতিটো দিয়ক। নাটক আমাৰ জীৱন, আমাক নাটক কৰি জীয়াই থাকিবলৈ দিয়ক। এই শ্লোগানেৰে আজি গোটেই অসমজুৰি সদৌ অসম যাত্ৰা দলৰ প্ৰযোজক সংস্থাৰ সিদ্ধান্ত মৰ্মে অসমজুৰি যাত্ৰা দলৰ আখৰা গৃহসমূহত আজি এটা প্ৰতিবাদী কাৰ্যসূচী হৈ যায়। আৰু তাৰ আলমতে আমি ৰাজনন্দিনী ভ্ৰাম্যমাণ নাট্যদলৰ আখৰা গৃহত আমি আজি 8 বজাত আমিও প্ৰতিবাদ কৰোঁ। আমাক নাটক কৰিবলৈ এটা পৰিৱেশ দিয়ক, যাত্ৰা দলসমূহক এটা সুন্দৰ পৰিৱেশ দিয়ক। আৰু যাত্ৰা দলসমূহ আচলতে পূজাৰ এটা অংগ, আমাক 200-300 মানুহ আগত থাকি আমি নাটকখন কৰিব পাৰোঁ মুক্তাংগনত। গতিকে চৰকাৰৰ এটি অনুৰোধ আমাক যাতে আমাক যাত্ৰা দল কৰাৰ এটা সুবিধা কৰি দিয়ে। আৰু আমাৰ একেখন মঞ্চত একেলগে দুজন শিল্পী থাকে, একেলগে আমি বহুত শিল্পী লগ নহওঁ। গতিকে আমাৰ হিমন্ত বিশ্ব শৰ্মা ছাৰলৈ এটি অনুৰোধ, আমাক নাটক কৰি জীয়াই থাকিবলৈ দিয়ক, আমাৰ পেটত লাট নামাৰিব।